য'ত চৰ্ত থাকে সেয়াতো বেপাৰ হয়, যিবোৰ আনকণ্ডিচনেল হয় সেয়াইতো সঁচা প্ৰেম হয়। নমস্কাৰ, মই দীপক মেধি, আজিৰে পৰা নতুন কণ্টেণ্ট লৈ আপোনালোকৰ সন্মুখত। এখন হস্পিটেলৰ এজন বৃদ্ধ লোক গৈছিল আৰু সেই বৃদ্ধ লোকজনে তেওঁৰ নিজৰ চিকিৎসাৰ বাবে গৈছিল আৰু কম্পাউণ্ডাৰ, ৰিচিপশ্যনিষ্ট সকলোকে কৈ আছিল যে মোক অলপ সোনকালে যাবলৈ দিয়া, মই আৰু আন এখন হস্পিটেলত যাব লাগিব। আৰু এই বৃদ্ধ লোকজনৰ এই কথাতেই কোনোবাই ডাক্তৰক যাই জনালে আৰু ডাক্তৰে সেই বৃদ্ধজনক সোনকালে আহিবলৈ অনুমতি দিলে। যেতিয়া ডাক্তৰৰ কেবিনত বৃদ্ধজন সোমালে তেতিয়া ডাক্তৰে বৃদ্ধজনক সুধিলে, ককা, আপুনি মোক দেখুওৱাৰ পিছত আন এজন ডক্তৰৰ ওচৰলৈ যাব নেকি? তেতিয়া বৃদ্ধজনে ক'লে, নহয় বোপাই, মই আন ডক্তৰৰ ওচৰলৈ নাযাওঁ, ওচৰত থকা সেই হস্পিটেলখনলৈহে যাম। তাত মোৰ পৰিবাৰ দুমাহ ধৰি এডমিট হৈ আছে। তেতিয়া ডাক্তৰে সুধিলে, কি হৈছে তেওঁৰ? তেতিয়া বৃদ্ধজনে ক'লে যে এলজাইমাৰ হৈছে। আৰু তেতিয়া ডাক্তৰে ক'লে যে এলজাইমাৰ হৈছে? এলজাইমাৰ হ'লেতো তেওঁ সকলো কথা পাহৰি থাকে, আনকি মানুহো চিনিব নোৱাৰা হয়। তেতিয়া বৃদ্ধ লোকজনে অকণমান সময় মনে মনে থাকিল, মৌন হৈ থাকিল, তাৰপিছত ডাক্তৰক উত্তৰ দিলে যে হয়, তেওঁ মোক চিনি নাপায়। সদায় তেওঁৰ ওচৰত মই চাহ খাবলৈ যাওঁ, নিতৌ গধূলি একাপকৈ চাহ খাওঁ, কিন্তু তেওঁ মোক চিনি নাপায়। তেতিয়া ডাক্তৰজনে আচৰিত হ'লে, আপোনাক চিনি নাপায় তাৰপিছতো আপুনি সদায় তেওঁৰ লগত চাহ খাবলৈ যায়? তেতিয়া বৃদ্ধজনে ক'লে, হয়, পৰিবাৰেহে মোক চিনি নাপায়, কিন্তু মইতো তেওঁক চিনি পাওঁ যে তেওঁ মোৰ কোন। তেওঁৰ লগত বহি চাহকাপ খালে তাৰ মাদকতা, তাৰ সন্তুষ্টি কি মইতো জানো, আৰু সেইবাবেই সদায় গধূলি মই তেওঁৰ লগত চাহ খাবলৈ যাওঁ। আচলতে এয়াই হৈছে সঁচা প্ৰেম। প্ৰেমত আপোনাৰ সন্মুখত থকাগৰাকীয়ে আপোনাক কি দিছে সেয়া বিচাৰ কৰা নাযায়। সঁচা প্ৰেমত নিস্বাৰ্থভাৱে আপুনি কি দিছে সেইটোহে গুৰুত্বপূৰ্ণ। সঁচা প্ৰেমে কেতিয়াও প্ৰতিদান নিবিচাৰে যে আপোনাক আপুনি দিয়া প্ৰেমৰ প্ৰতিদান হিচাপে তেওঁ কি দিছে। সঁচা প্ৰেমত তেওঁ কি উত্তৰ দিছে, তেওঁৰ কি আপোনাৰ ৰিয়েকশ্যন হয়, সেইটোৰ ওপৰত গুৰুত্ব নিদি কেৱল দিবলৈ জানে, দি থাকিব বিচাৰে, কেৱল দি থাকিব বিচাৰে। সঁচা প্ৰেমত তেওঁৰ বাবে কেৱল কিবা এটা কৰি থাকিব মন যায়, আৰু সেয়াই হৈছে সঁচা প্ৰেম। কিন্তু আজিৰ সময়ত বিভিন্ন ক্ষেত্ৰত যিবোৰক আমি প্ৰেম বুলি কওঁ সেইবোৰ যেন একো একোটা চৰ্তৰ যেন দস্তাবেজে, য'ত কেৱল আৰু কেৱল চৰ্ত থাকে, তুমি মোৰ বাবে অমুকটো কৰিব পাৰিবানে, তমুকটো কৰিব পাৰিবানে, তেতিয়াহে প্ৰেম বুলি ধৰি লোৱা হয় বা প্ৰেম বুলি বিশ্বাস কৰা হয়। কিন্তু সঁচা প্ৰেমত তেনেকুৱা কোনো নাথাকে। তেওঁ আপোনাক কি দিছে কি দিয়া নাই তাৰ হিচাপ কৰা নাযায়। সঁচা প্ৰেম মই কৰিছোঁ, গতিকে মই কি দিছোঁ সেইটোহে গুৰুত্বপূৰ্ণ। গতিকে সেইবাবেই কৈছোঁ, যিবিলাকত চৰ্ত থাকে সেইবিলাক প্ৰেম নহয়, বেপাৰ হয়। আৰু যিবিলাক আনকণ্ডিচনেল হয় সেয়াই হৈছে সঁচা প্ৰেম। গতিকে প্ৰেম কৰি যাওক, আৰু যদিহে আপুনিও বিচাৰে আপোনাৰ প্ৰেম সদায় অমৰ হৈ ৰওক, তেন্তে আনকণ্ডিচনেল প্ৰেম কৰক। ধন্যবাদ।